হেল্ল' ফ্ৰেণ্ড, আজি এটা চাটনি ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি ৰঙালাও পাতৰ এটা চাটনি বনাম, বহুত টেষ্টি হয় আৰু গৰমৰ দিনত এনেকুৱা এখন চাটনিৰে ভাত খাবলৈ পালে সঁচাকৈ ভাল লাগে। আৰু আজি মই ৰঙালাও পাতৰ চাটনিৰ ৰেচিপিটো কেনেকৈ বনাম আপোনালোকক ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইকেইখনমান পাত লৈ আহিলোঁ ৰঙালাও, আৰু গছৰে সৰু সৰু জলকীয়া আছে, সেই জলকীয়া কেইটামান ছিঙি ল'ম। আৰু এই চাটনিৰ ৰেচিপিটো মোৰ ভণ্টিয়ে বনাইছিলে। এয়া আদা নহৰু পিঁয়াজ এফাল এনেকৈ ৰেডি কৰি লৈ লৈছোঁ, আৰু ইয়াৰ লগত অকণমান বুটৰ দাইলো দি দিছে তাই। এয়া বুটৰ দাইল, আগতে লাউৰ পাতৰ এনেকৈ হীৰাবিলাক ওলাই ল'ব লাগিব। ৰঙালাও পাতৰ চাটনি খাই ভালতো লাগেই, আপোনালোকে জানেনে পানীলাও পাতৰ চাটনি খাই বহুত ভাল লাগে। আৰু যদি ইটো ভিডিঅ' ভাল পায়, নেক্সট মই পানীলাও পাতৰ চাটনি এখন ৰেচিপি লৈ আহিম। এনেকৈ গোটেইবিলাক এনেকৈ ওলাই লৈ ল'ম। এইখিনি ৰেডি কৰা হৈ আছে মোৰ। এতিয়া দালিখিনি শুকান কেৰাহীত অকণমান ভাজি ল'ম। এইখিনি তিয়াই থ'ব নালাগে, ইয়াৰ শুকানে মই মিক্সিত গুড়া কৰি লৈ ল'ম। ইয়াতে তেল দিছোঁ, অকণমান কালি জিৰা দিছোঁ, আৰু জলকীয়া আদা নহৰুখিনি মই ইয়াতে দি দিলোঁ, পিঁয়াজখিনিও দি দিলোঁ। এতিয়া লাউৰ পাতখিনিও মই ইয়াতে দি দিম, অকণমান ভাজি ল'ম। লাউৰ পাতখিনি অকণমানে ভাজিম, বেছি ভাজিব নালাগে, ভাজিলে ৰন্ধা নিচিনাই হ'ব, সেইবাবে বেছি নাভাজোঁ, অকণমান ভাজি ল'ম। কেঁচা ভাপটো আঁতৰাৰ বাবে নিমখ চিমখ দি ল'লোঁ। এয়া চাওকচোন, লাড়ু পাত কেৰাহীত দিয়াৰ লগে লগে একেবাৰে অকণমান হৈ গৈছে। এতিয়া বুটৰ দাইলখিনি যে মই থৈছিলোঁ, এইখিনি গুড়া কৰি লৈ লৈছোঁ পেষ্ট বনাই, আৰু ইয়াৰ লগত এতিয়া লাড়ুৰ পাত কি খেলোঁ ভাজাখিনি মই ইয়াতে দি দিম। বেছি শুকান হৈছে, অকণমান পানী দিব আপোনালোকে, পানী দিলে পেষ্টটো ধুনীয়া হ'ব। আৰু এয়া চাওক চাটনিখন কি ধুনীয়া সেউজীয়া হৈছে, আৰু খাবলৈ সঁচাকৈ বহুত টেষ্টি হৈছে। এনেকৈও বনাই খাই চাবচোন ঘৰত। আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে ৰাখিম, পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। বাই বাই ফ্ৰেণ্ড।